এই আজিকালি কৰোণা চলাই অসমত নাই এনেই এইবিলাক মিছা টেনচন লৈ লাভ নাই আজি ব'ল দুটামান কমলা চুৰ কৰিমেই আৰে কইনা তুমি ওলাই আছে আৰে সেইটোতো হয় কিন্তু কৰণাৰ কাৰণে একো ভয় নাই বুজিছ আৰে নহ'লেনো হিমন্ত বিশ্ব শৰ্মাৰ ছাৰহঁতে হাজাৰ হাজাৰ লাখ লাখ মানুহৰ লগত একেলগে কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন নকৰাকৈ নিৰ্বাচনীৰ কাৰণে নাৰ্চি বাগি প্ৰচাৰ চলাই থাকিব নেকি সিহঁতে যদি আমাৰ স্কুল পাতিবিলাক খুলি দিলে হয় ন এ বাগে বাৰু আমি ভাবিলোঁ কি লাভ হ'ব এই কৰণাৰ কথা ওলালে আজি কমলা চলাব লিখাঙে বল যাওঁগৈ বল তেনেহ'লে অ আই দিয়া আজি চুৰটো নকৰিলেও চিন্তা নাই আজি আমাৰ ঘৰলৈ গুৱাহাটীৰ পৰা জবৰং আহি আছে ইহঁতৰটো বহুত পইচা সিহঁতৰ পইচা আনিবই গতিকে আৰু আমি এইকেইদিন তেওঁৰ লগত অলপ মিঠা মিঠা কথা কৈ মিঠা মিঠা অলপ তেল মাৰি তাৰ পইচাৰ এইকেইদিন চলিব লাগিব বুজিছ মানে অ বল বল বা জবৰং তই আহি ঘৰ পালিহি আৰু আমি এনেই ৰাস্তাত ৰৈ আছো তোৰ কাৰণে

দে দে হ'ব দে এইবিলাক কথা আৰু কিমান কৈ থাকিবি ব'ল গাঁৱৰ পৰা আহোগৈ অলপ ফুৰি আহোগৈ অঁ বল বল এই চানী ক'লে আৰু নি আছ ৰ ৰ ইয়াৰ পৰা উভতি যাওঁগৈ ইমান গেলা গেলা গোন্ধ আহিছে ক'তনো এখন কেঁচা ৰাস্তাখনত নি আছ মোক আৰু এইটো কি হ'ল বে ব'ল না ব'ল যাওঁ অলপ ঘূৰি আহোঁ নাই নাই মই আৰু যাব নোৱাৰোঁ ইমান লেতেৰা পৰিৱেশ দেখিছোঁ চব ফালে কিবা বোকা দেখিছো কিবা শিলগুটি পৰি আছে ক'ৰবাত জাবৰ পৰি আছে এইখন গাঁৱত আৰু মই থাকিব নোৱাৰো দেই টানা থাকি বেছি হৈছে বেছি লেভেলটো বেছি পাইছে ই গাঁও ইমান অপমান কৰিব থৈছে অ বল তেনেহ'লে নদী পাৰলৈ যাওঁ এতিয়া নদী পাৰত কেনেকুৱা লাগিছে কি মজা মজা হাৱা কি মজা মজা বতাহ মাৰিছে ন কিবা কেঁচা মাছ কেঁচা মাছ গোন্ধ আহিছে অ কি যে তদী পাৰলৈ লৈ আহিছ ফুৰাবলৈ নে অলপ ফুলনি বাগিচালে নে ভাল ভাল ঘৰ দেখাগে এইবিলাক আৰু কলে ফুৰাবলৈ আনিছ ব'ল যাওঁগে ব'ল কিবা এটা গোন্ধ পাইছ দেই মই ইমান লেতেৰা নে তহঁতৰ গাওঁখন চালা কুকুৰৰ পোৱালি ইমান ভালকে তোক ফুৰাবলৈ আনিছো আৰু তই গাওঁখনক তই ইমান ইনচাল কৰি আছ আৰে জবৰাং তই জানো মনত নাই এইখন নদীকে জানি আগতে সৰুতে দুই তিনিবছৰ আগতে গা ধুইছিলোঁ তই তেনে এইবিলাক কথা পাহৰি থাকিলি দুই তিনিবছৰ গুৱাহাটী থাকিলোঁ বুলিয়ে তে আমাৰ গাঁওখনত পাহৰি ইমান ইনচাল কৰিব লৈছ নেপায় দে বাৰু নেপায় মই ক'ত ইনচাল কৰিলোঁ মই আচল কথাটোহে কৈছোঁ মই এইবিলাক চব পাহৰি থাকিলোঁ ক'ত ক'ত কি কৰিছিলোঁ ক'ত গা ধুইছিলোঁ চহৰত গ'লোঁ যে তাত জীৱনটোৱে বেলেগ বুজিছ এইবিলাক গাঁৱৰ নিচিনা আৰু ইমান ভালটো নহয় আবে তই কি কথা কৈছ বে তই দুই তিনিবছৰ চহৰত থাকিলোঁ বুলিয়ে গুৱাহাটীত থাকিলোঁ বুলিয়ে তই গাঁওখনক ইমান অপমান কৰিছ তই এইখন গাঁও পাই জানো যোৱা নাছিলি চহৰলৈ তই কি গাঁৱত জন্ম নহয় তই চহৰত জন্ম হৈ ইমান ডাঙৰ হ'লি নেকি ইমান ফাল্টু কথা নকবি কি ফাল্টু কথা মই তহঁতৰ গাঁওখন বেয়া কাৰণে বেয়া কৰিছোঁ আৰু এইবিলাক আৰু মোৰ জন্ম ঠাই নহয় বুজিছ মই ভুলতে ইয়াত জন্ম হৈছিলোঁ নেকি মোৰ আচল ঘৰ এইবিলাক গুৱাহাটী গুৱাহাটী তহঁতৰ নিচিনা ফকটীয়া ঠাইত নহয় মোৰ ডাঙৰ ডাঙৰ ঘৰ ডাঙৰ ডাঙৰ বিল্ডিং ডাঙৰ ডাঙৰ গাড়ীত ঘূৰা মানুহ মই মা কচম দে তোৰ বেছি হৈছে এই হৰি কি চাইছ দেই ইয়াক দুচাতমেন ইয়াত ঐ হল হল মোক এৰি দে মই আৰু তহঁতৰ গাঁৱক অপমান নকৰো ইঞ্চাল নকৰো মোক এৰি দে মই মৰি থাকিম নহলে হম বেটা গম পালিতো এতিয়া গাঁৱক অপমান কৰা শাস্তি কি পালি গম পালি হে গম পালি মোৰ গুৱাহাটীত তহঁতৰকৈ খাতৰা খাতা বন্ধু আছে মোৰ ফ্ৰেণ্ড আছে মই তহঁতক আনি এনেকৈ মাৰিম গৈছিল আৰু তহঁতৰ ঘৰত মই কোনো দিন নাহোঁ মই এতিয়াই যাম আৰু তহঁতৰ ঘৰটো সোমাই নাযাওঁ আৰু মই তহঁতৰ ঘৰলৈ নাহো নাহো তহঁতৰ গাঁৱলৈ নাহো নাহো মোৰ মাতকো আহিব নিদিওঁ আৰু তোৰ প্ৰতি এনেকুৱা বেয়া বেয়াকৈ লগাম কৈছোঁ নহয় তহঁতক যাতে কেতিয়াও ঘূৰি নাইছে তহঁতৰ বিপদৰ সময়ত যা যা নেলাগে চাবলৈ অত দিনৰ পৰা এনেকৈয়ে আছোঁ কেইদিনো ঘূৰি চাইছিলি তহঁতে বিপদৰ সময়ত কিবা সহায় কৰিছিলি আৰু আমি গাঁৱত থাকোঁ হ'লেও তহঁতৰ নিচিনা ফকটীয়াকৈ নাথাকোঁ আমি মিলা প্ৰীতি মিলি জুলিয়ে থাকোঁ আৰু এটা কথা শুনি ল নেক্সট টাইম যদি এবাৰ তই আমাৰ গাঁৱক নেলাগে তই যিকোনো এখন গাঁৱক বেয়াকৈ অপমান কৰ ইনচাল্ট কৰ তেনেহ'লে তোৰ শাস্তি ইয়াতকৈ বেছি হ'ব বুজিছ কেৱল তইয়ে নহয় যিবিলাক মানুহে গাঁৱক বেয়াকৈ কয় ইনচাল্ট কৰে বেয়া বুলি কয় সেইসকলক মানুহক আমি এনেধৰণৰ শাস্তি দিওঁ দিবি দিবি আৰু শাস্তি দিবি চালা কুকুৰ তহঁতৰ গাঁৱলৈ মই জিন্দাগী নাহোঁ মই অহাটোৱে ভুল হৈছিলে মই নগৰত থাকিম মই গুৱাহাটীত থাকিম বিন্দাজ ল লাইভ থাকিম তহঁতৰ নিচিনা ফাল্টু জীৱন নাথাকোঁ থাক তহঁতে মই আৰু জিন্দাগী তহঁতৰ গাঁৱলৈ নাহোঁ যা যা চহৰত লাইভ কটাও বিন্দাছ লাইভ কটাও দুবছৰমান গাঁও এৰি চহৰত থাকিলোঁ বুলি গুৱাহাটীত থাকিলোঁ বুলি গাঁৱৰ প্ৰতি ইমান বেয়া ভাৱ তাৰ ইমান লেভেল চা তাৰ আৰু এটা কথা শুনি যা তোক যদি আৰু কেতিয়াবা এইখন গাঁৱত দেখোন নহয় তোৰ অৱস্থা কিন্তু বহুত বেয়া হ'ব জানি তই কিন্তু তাক ভালকৈ শিকাই দিলি দেই নিজৰ জন্মভূমিক বেয়াকৈ ক'ব পৰা মানুহক এনেধৰণৰ শাস্তি দিয়াটো অতি প্ৰয়োজন গতিকে ৰাইজ আপোনালোকে কমেণ্ট কৰি কওকচোন দুবছৰমান গাঁও এৰি চহৰ বা নগৰ থাকিলে নিজৰ জন্ম হোৱা গাঁওখনৰ প্ৰতি বেয়া বেয়া ভাষাৰে ইমচাল কৰিলে কেনেধৰণৰ শাস্তি দিব লাগে ব'লো হৰি কিমানো আৰু বকি থাকিবি আমাৰ তেখেত কিজানি ইমান সময় চহৰতে পালেগৈ অ ব'ল ব'ল অলপ সোনকালে যাওঁ এতিয়া আৰু কি হ'ল তেখেত গ'লগৈ যেতিয়া কমলাৰ ব্যৱস্থাতে কিবা কৰিব লাগিব